আজি আপোনালোকলৈ লৈ আনিছোঁ একেবাৰে সহজ পদ্ধতিত মটন কাৰী আমি কেনেকৈ বনাব পাৰোঁ। এয়া মটন 1 কেজি লৈছিলোঁ আৰু পিঁয়াজ মই এনেকৈ প্ৰায় এপোৱামান পিঁয়াজ 250 গ্ৰামমান পিঁয়াজ কাটি লৈ পেলাই অলপমান ভাজি লৈছিলোঁ। ব্ৰাউন হ'বগৈ নালাগে, এনেকৈ অকণমান ক্ৰিমি টেক্সচাৰ হোৱালৈকে ভাজি ল'ব। আৰু বিলাহী, পকা পকা বিলাহী 4টা বিলাহী মিহিকৈ কুটি লৈছিলোঁ, সৰু বিলাহী, সৰু সৰু চাইজটো। তাৰপিছত দিছোঁ কাশ্মীৰী লাল মিৰ্চ, এয়া হৈছে গৰম মছলা 1 টেবুল স্পুন, ডাঙৰ চামুচেৰে 1 চামুচ তাৰমানে, আৰু কেইটামান খুন্দি লোৱা ইলাচি আৰু লং, মই দালচেনি ব্যৱহাৰ নকৰোঁ, আৰু কেইটামান কেঁচা জলকীয়া। আৰু ইয়াত দিছোঁ আন্দাজমতে হালধি, আন্দাজমতে নিমখ, অকণমান চেনি দিলে মানে অকণমান সোৱাদটো খাচী মাংসৰ বেলেঞ্চ হয়। আৰু এয়া হৈছে কেঁচা মিঠাতেল, আৰু ধুনীয়াকৈ মই এইখিনি দি পেলাই মঠি ল'ম। আৰু এয়া হৈছে ক্ৰীম। মই আপোনালোকক এটা নতুন টিপছ দিওঁ, খাচী মাংস বনালে বহুতে দৈ দিয়ে বা কিছুমানে বাৰু দৈ বা ক্ৰীম নিদিয়াকৈ বনায়, কিন্তু ক্ৰীমি টেক্সচাৰ যিটো আমি এটা টেষ্ট ভাল পাওঁ খাচী মাংসৰ, তো তাৰ কাৰণে ক্ৰীম দি চাবচোন, সেইটো বহুত বেছি মানে সোৱাদ লগা হয়। দৈতকৈ বেছি ক্ৰীম দিলে ভাল লাগে। আদা নহৰু পেষ্ট অলপমান সৰহকৈ দিলোঁ, আৰু এফালে দিলোঁ ঘিউ 1 টেবুল স্পুন, আৰু গোটেইবোৰ ধুনীয়াকৈ মিহলি কৰি ল'লোঁ। এয়া দেখিছে একদম সহজ পদ্ধতি। ভালকৈ মেৰিনেট কৰি অলপমান সময় পাৰিলে ৰাখিব। মই কিন্তু লগে লগে বনাইছোঁ, লগে লগে বনালেও ভাল হয়, কিন্তু যদি অভাৰনাইট মেৰিনেট কৰে তেতিয়াতো আৰু বেছি ভাল। এতিয়া মই কি কৰিলোঁ, মিঠাতেল দিলোঁ, তাত কেইটামান গোটা জিৰা দিলোঁ আৰু 2 খিলা তেজপাত। কোনো তেল মৰা বা পিঁয়াজ নতুনকৈ ভজাৰ ইয়াত একেবাৰে প্ৰয়োজন নাই, যিহেতু আগতে পিঁয়াজ ভাজি দিছোঁৱেই, আৰু লং কেইটামান আৰু ইলাচি কেইটামান। এতিয়া মই তেলত, আৰু তেলো বেছি দিয়া নাই, কাৰণ অলৰেডি মই মাংস মঠোতে তেল অকণমান সৰহকৈ দিছিলোঁ, প্ৰায় 2 টেবুল চামুচমান মই তেল মঠোতে দিছিলোঁ। এতিয়া আটাইবোৰ মিহলি কৰি লোৱা মেৰিনেট কৰি থোৱা খাচী মাংসখিনি আমি এনেকৈ ধুনীয়াকৈ অলপ সময় ভাজি ল'ম। লগালগ কুকাৰৰ ঢাকন লগাব নালাগে। যেতিয়ালৈকে দেখিছেনে চাইডে চাইডে তেল বিৰিঙি আহিছে, আৰু এইখিনি কমপ্লিটলি ক্ৰীম, বিলাহী বা মাংস ধোৱাৰ কাৰণে যিটো পানী থাকে, সেই পানীখিনি এইখিনি হয়। মই এক্সট্ৰা পানী ইয়াত এড কৰা নাই, নিজৰ বস্তুখিনিৰ পৰাই, আটাইবোৰ বস্তুৰ পৰা পানী মাত্ৰ ৰিলিজ হৈছে। এতিয়া আপোনালোকে ভাজোঁতে কিন্তু পানী ব্যৱহাৰ নকৰিব, যেতিয়ালৈকে অইলখিনি ৰিলিজ নহয়। দেখিছে কুকাৰটোত মই অলপ সময় 10 মিনিটমান সময় এনেকৈ ভাজি ল'লোঁ, তেলখিনি কাষে কাষে বিৰিঙি গ'ল। তাৰপিছতহে পানী দি পেলাই মই কি কৰিম, কুকাৰত ঢাকনখন লগাম। আলু ইচ্ছা কৰিলে দিব, এনেকৈ ডাঙৰ ডাঙৰ আলু কেইটামান পিচ দি দিলে মানে মাংসৰ লগত, খাচী মাংসৰ লগত খাই ভাল লাগে। আৰু নিবিচাৰিলেও কোনো কথা নাই, অকল খাচী মাংস এনেকৈ বনাব পাৰে। আৰু বহুত বেছি সহজ পদ্ধতি এইটো। আমি খাচী মাংস বনোৱা বুলি ক'লে অকণমান চিন্তাই হয় যে বহুত কিবা কিবি যা যোগাৰ কৰিব লাগিব, কিন্তু এইটো একেবাৰে সহজ পদ্ধতি। আৰু মই অনুমান মতে পানী দিলোঁ। অনুমান এনেকৈ কৰিব যাতে কিছুমানে যদি বেছিকৈ জোল ভাল পায় তেতিয়াহ'লে সৰহকৈ পানী দিব, আৰু ইয়াতকৈও যদি আপোনালোকে ইচ্ছা কৰে কম পানী দিব পাৰে। অকণমান 1 কাপমান পানী দিওঁ, যিহেতু অলৰেডি পানীখিনি ৰিলিজ হৈছিলে, সেইখিনিতে আপোনালোকে বনাব পাৰে। এতিয়া আটাইবোৰ ভালকৈ মিহলি হ'ল, মই কুকাৰত ঢাকন লগাম। আপোনালোকে নিশ্চয় প্ৰচেছটো মন কৰিছে যে বহুত সহজভাৱে হৈ যায় কামখিনি, খালি পিঁয়াজখিনি আগত ভাজি ল'ব লাগে। তাৰপিছত মই এনেকৈ 4টা কুকাৰত চিটি মাৰিলোঁ। যদি ইয়াত বেছি সিজা ভাল পায় 5টা মাৰিব, যদি এপিচ এপিচ হৈ থকাটো ভাল পায় মাংস, তেতিয়াহ'লে 4টা চিটি এনাফ, কাৰণ অলৰেডি আমি 10 মিনিট সময় আগত কুক কৰিছোঁৱেই। এয়া দেখিছে তেলখিনি, খাচী মাংসৰ তেলখিনি ওলাই পৰিছে, কালাৰ বহুত বেছি ধুনীয়া হৈছে, আৰু ইমান সোনকালে হৈ যায় যে চিন্তা কৰিবলগীয়া কোনো কথাই নাথাকে, আৰু গোন্ধও বহুত ধুনীয়া আহিছে। আপোনালোকৰ কাৰণে মই এনেকৈ ধুনীয়া ধুনীয়া সহজভাৱে কৰিব পৰা ভিডিঅ' মানে ৰেচিপিজবিলাক লৈ আহিম, ভিডিঅ'জবিলাক লৈ আহিম। এয়া দেখিছে আমাৰ মটন কাৰী, ক্ৰিমি মটন কাৰী প্ৰেছাৰ কুকাৰত, আৰু একেবাৰে সহজ পদ্ধতিত বহুত ধুনীয়াকৈ আৰু সুন্দৰকৈ ৰেডি হৈ গ'ল। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, তাৰ পৰা মই মটিভেট হওঁ ভিডিঅ'জবিলাক বনাবৰ কাৰণে। আৰু কেনেকুৱা পালে কমেণ্টত জনাব, তেতিয়াহে মই অনুভৱ কৰিম যে হয়, মই যিটো কষ্ট কৰি আপোনালোকলৈ ভিডিঅ' লৈ আনিছোঁ তাৰ কিবা এটা মই ভাল ফল পাইছোঁ। ভিডিঅ'টো আজিলৈ ইমানেই। থেংক ইউ।